নমস্কাৰ প্ৰিয় দৰ্শক ভাৰতবৰ্ষত এতিয়া এক ইতিবাচক পৰিবেশ সকলো আনন্দ উল্লাস কৰিছে ভাৰতবৰ্ষৰ বিজ্ঞানৰ জয়যাত্ৰা আৰম্ভ হৈছে সফলভাৱে ভাৰতবৰ্ষই বিক্ৰমক সফট লেণ্ডিং কৰাবলৈ সক্ষম হৈছে চন্দ্ৰ বুকুত কিন্তু প্ৰিয় দৰ্শক অন্য এটা বিষয় বিশেষকৈ দুটা বিষয় লৈ আহিম প্ৰজ্ঞানখনৰ কিছু কথা কম প্ৰথমতে আৰু তাৰ পিছত কিমান আৱৰ্জনা চন্দ্ৰপৃষ্ঠত জমা হৈছে কাৰণ এতিয়ালৈকে সমগ্ৰ বিশ্বৰ বিভিন্ন দেশৰ পৰা এশৰো অধিক চন্দ্ৰ অভিযান কৰা হৈছিলে আৰু বহুকেইটা অভিযান সফল হৈছে বহুকেইটা অভিযান বিফল হৈছে বিফল হোৱা অভিযানৰ সংখ্যা হৈছে 64টা অৰ্থাৎ 64খন চন্দ্ৰযান বিভিন্ন দেশৰ 64খন চন্দ্ৰযানে ক্ৰেছ লেণ্ড কৰিছে সেই যি চন্দ্ৰযানৰ বিভিন্ন সামগ্ৰীসমূহ ভগ্নাৱশেষসমূহ সেইবোৰতো ঘূৰাই আনিব পৰা নাই সেইবোৰ তেনেকৈ চন্দ্ৰপৃষ্ঠত পৰি আছে কেনেকৈ পৰি আছে কি পৰি আছে সেই বিষয়ে জনাম কিন্তু পোনপ্ৰথমে যিখন প্ৰজ্ঞানক লৈ আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছোঁ সকলোৱে প্ৰজ্ঞানৰ কথা পাতিছোঁ দেশত বিজ্ঞানৰ বিষয়ে কথা পতাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে সেই প্ৰজ্ঞানখনৰ দুই এটা কথা আপোনালোকক কৈ থ'ব বিচাৰিছোঁ সকলোৱে জানে আগষ্টৰ 23 তাৰিখে বিক্ৰমখনে ছফ্ট লেণ্ডিং কৰিলে বিক্ৰমত প্ৰজ্ঞান আছিলে প্ৰজ্ঞানখন 26 কিলোগ্ৰামৰ প্ৰজ্ঞানখনে বিভিন্ন পৰীক্ষা নিৰীক্ষা চন্দ্ৰপৃষ্ঠৰ কৰিব বিক্ৰমখন পৰিলগৈ চন্দ্ৰপৃষ্ঠৰ মেঞ্জিনিয়াছ চি আৰু চিম্পেলিয়াছ এন নামৰ দুটা গহ্বৰৰ সমীপত আৰু চন্দ্ৰপৃষ্ঠত যিবোৰ গহ্বৰ আছে বিভিন্ন সময়ত বিজ্ঞানীসকলে সেই গহ্বৰবোৰ নামাকৰণ কৰিছিল এই দুটা নামৰ গহ্বৰত পৰিলেগৈ বিক্ৰমখন তাৰ পৰা প্ৰজ্ঞানখন যিখন ৰোভাৰ প্ৰজ্ঞানখন ওলাই আহিল প্ৰজ্ঞানখনৰ আপোনালোক সকলোৱে জানে 26 কিলো ওজনৰ এক যন্ত্ৰ স্বয়ংচালিত যন্ত্ৰ এই প্ৰজ্ঞানখনৰ যি গতিবেগ সেই গতিবেগ জানেনে কিমান গতিবেগ হৈছে 1 চেণ্টিমিটাৰ প্ৰতি ছেকেণ্ডত 1 চেণ্টিমিটাৰ অৰ্থাৎ কেৰিলোৱা গতিত ৰোভাৰখনে চন্দ্ৰৰ বিভিন্ন স্থান পৰিভ্ৰমণ কৰিব আৰু এক প্ৰকাৰ দুফালে এফালে তিনিটা চকা এফালে তিনিটা চকা আৰু চকাৰ তলত ভাৰতৰ যি অশোকস্তম্ভৰ চিহ্ন আৰু ইছৰোৰ যি লগ' সেয়া খোদিত কৰা হৈছে অৰ্থাৎ সেই ৰোভাৰখন চন্দ্ৰ বালিত যি পথেদি যাব চন্দ্ৰৰ সেই বালিচৰত সেই বালিত ভাৰতৰ অশোকস্তম্ভ আৰু ইছৰোৰ যি চিহ্ন সেই চিহ্নৰ ইমেজ সৃষ্টি হৈ গৈ থাকিব আপোনালোকে সকলোৱে তাৰ ফটো দেখিছে এতিয়া কওঁ দুফালে এফালে তিনিটা চকা এফালে তিনিটা চকা ওপৰৰ যি পৃষ্ঠ ৰোভাৰখনৰ সেই পৃষ্ঠত ডাঙৰ এটা ছ'লাৰ পেনেল আছে আৰু সন্মুখত এটা কেমেৰা আছে কেমেৰাটোৱে নেভিগেট কৰিব ৰোভাৰখনক দিশা নিৰ্দেশ কৰিব অৰ্থাৎ সন্মুখত যিটো এটা গহ্বৰ আছে সেই গহ্বৰটো কেপচাৰ হ'ব কেমেৰাটোত আৰু ৰোভাৰখনত থকা কৃত্ৰিম বুদ্ধিমত্তাই ৰোভাৰখনক অন্য দিশলৈ গতি কৰাব যি স্থান যি দিশত সমতল পোৱা যায় গতিকে সেইধৰণে সফলভাৱে বিভিন্ন ছাইডত ৰোভাৰখনে ঘূৰি ফুৰিব মই কৈছোঁ এটাৰ সমান্তৰালকৈ গতিবেগ 1 চেণ্টিমিটাৰ প্ৰতি ছেকেণ্ডত 500 মিটাৰ দূৰত্বলৈ যাব নোৱাৰে অৰ্থাৎ বিক্ৰমখনৰ পৰা 500 মিটাৰ এক দূৰত্বত ৰোভাৰখন থাকিবই লাগিব কাৰণ বিক্ৰম আৰু ৰোভাৰৰ মাজত এটা সংযোগ স্থাপন কৰাটো খুবেই প্ৰয়োজন এই 14 দিনত যি 14 দিনত ৰোভাৰখনে বিভিন্ন সম পৰীক্ষা কৰিব বিভিন্ন পৰীক্ষা কৰিব 500 মিটাৰ দূৰত গ'লে সংযোগ বিচ্ছিন্ন হৈ যাব ৰোভাৰ আৰু বিক্ৰম ৰোভাৰ আৰু লেণ্ডাৰৰ মাজত গতিকে 500 মিটাৰ দূৰত্বত থাকিবই লাগিব ৰোভাৰে ফটো ল'ব সেই ফটো বিক্ৰমলৈ পঠিয়াব বিক্ৰমে ডাইৰেক্ট প্ৰত্যক্ষভাৱে ভাৰতবৰ্ষৰ ৰিচিভিং ষ্টেচন বেংগালোৰলৈ পঠিয়াব নতুবা ওপৰত যি প্ৰপালচন এখন ঘূৰি আছে সেই প্ৰপালচনলৈ প্ৰেৰণ কৰিব প্ৰপালচনে ভাৰতবৰ্ষৰ ৰিচিভিং ষ্টেচনলৈ প্ৰেৰণ কৰিব আৰু সেই ৰোভাৰখনত কিছুমান ৱাৰ্ম ইলেক্ট্ৰিক বক্স আছে যাৰ ভলিউম হৈছে 38 লিটাৰ আৰু ষ্ট'ৰেজ কিমান বিভিন্ন ফটো আমি পাই আছোঁ বিভিন্ন ভিডিঅ' পাই আছোঁ এই গোটেই যন্ত্ৰকেইটাৰ ৰোভাৰ আৰু লেণ্ডাৰ মিলাই যি দুটা যন্ত্ৰ সেই যন্ত্ৰত সন্নিৱিষ্ট কৰা হৈছে 2 GB ষ্ট'ৰেজ গতিকে সেই ষ্ট'ৰেজৰ ভিতৰতে ফটো আৰু ভিডিঅ' প্ৰেৰণ কৰিব লাগিব আৰু এটা বেটাৰী আছে বেটাৰীটো সৰু এটা বেটাৰী 6 ampere 6 AH এটা বেটাৰী 6 AH এটা বেটাৰী আমাৰ যিবোৰ ঘৰত চাৰ্জ দিয়া লাইট থাকে সেই চাৰ্জ দিয়া লাইটৰ যিসমূহ বেটাৰী থাকে সেই বেটাৰীসমূহৰ সমকক্ষ এটা বেটাৰী সেই বেটাৰীটো 6 ampere per hour অৰ্থাৎ 6 AH অৰ্থ হৈছে প্ৰতি ঘণ্টা 6 ampere কাৰেণ্ট সেই বেটাৰীটোৱেদি ফ্ল' হ'ব পাৰিব পৰিবাহিত হ'ব পাৰিব সকলোৱে জানেই লাইফ চাইকেল হৈছে বিক্ৰম আৰু প্ৰজ্ঞানৰ 14 দিন 14 দিনৰ ভিতৰত সকলো কাম কৰিব লাগিব কিয় সেয়াও আপোনালোকে জানে 14 দিন পৃথিৱীৰ এই 14 দিনত চন্দ্ৰত সদায় সূৰ্য থাকিব পৃথিৱীৰ 14 দিন চন্দ্ৰ এদিন বা সূৰ্য থকাৰ সময় বুলি ক'ব পাৰি যিখন ছ'লাৰ পেনেলৰ কথা কৈছোঁ আপোনালোকে ছবিত দেখিছে চাগে প্ৰজ্ঞানৰ পৃষ্ঠত যিখন ছ'লাৰ পেনেল বিৰাট ডাঙৰ এখন ছ'লাৰ পেনেল
সেই পেনেলখনে সূৰ্য শক্তি আহৰণ কৰি শক্তি উৎপন্ন কৰিব আৰু 50 ৱাট শক্তি উৎপন্ন কৰাৰ ক্ষমতা আছে সেই পেনেলৰ এতিয়া পৰীক্ষা কি কি কৰিব দুটা মূলত দুটা যন্ত্ৰ সন্নিবিষ্ট কৰা হৈছে প্ৰজ্ঞানখনত যন্ত্ৰ দুটাৰ নাম হৈছে প্ৰথমটো যন্ত্ৰৰ বিষয়ে কওঁ প্ৰথমটো যন্ত্ৰৰ নাম হৈছে লেজাৰ ইনডিউস ব্ৰেকডাউন স্পেক্ট্ৰোস্কোপ লেজাৰ ইনডিউস ব্ৰেকডাউন স্পেক্ট্ৰোস্কোপ LIBS নামৰ যন্ত্ৰটো লেজাৰ ইনডিউস ব্ৰেকডাউন স্পেক্ট্ৰোস্কোপ অৰ্থাৎ এই যন্ত্ৰটোৱে কিছুমান লেজাৰ প্ৰেৰণ কৰিব লেজাৰ ৰশ্মি প্ৰেৰণ কৰিব সেই টাৰ্গেট ছেম্পললৈ অৰ্থাৎ যিটো পদাৰ্থৰ চন্দ্ৰপৃষ্ঠৰ যিটো পদাৰ্থৰ বিষয়ে পৰীক্ষা কৰিব বিচাৰিছে সেই পদাৰ্থটোক সেই টাৰ্গেট ছেম্পলটোলৈ লেজাৰ ৰশ্মি প্ৰেৰণ কৰিব আৰু লেজাৰ ৰশ্মি প্ৰেৰণ কৰাৰ পিছতে সেই পদাৰ্থটোত যিবোৰ অণু থাকিব এটম থাকিব সেই এটমবোৰৰ ব্ৰেকডাউন হ'ব সেইকাৰণে ব্ৰেকডাউন নাম দিয়া হৈছে আৰু ব্ৰেকডাউনৰ ফলত যি এক শক্তি উৎপন্ন হ'ব সেই শক্তিয়ে কিছুমান বিকিৰণ প্ৰেৰণ কৰিব সেই বিকিৰণটো এই মেচিনটোৱে এই যন্ত্ৰটোৱে এবজৰ্ব কৰিব গ্ৰহণ কৰিব আৰু সেই বিকিৰণৰ যোগেদি সেই পদাৰ্থটোৰ বৈশিষ্ট্য বা সেই পদাৰ্থটো কি আছিলে সেই পদাৰ্থটোৰ গুণগত মানদণ্ড কি বৈশিষ্ট্য কি সেইসমূহ অধ্যয়ন কৰিব এই যন্ত্ৰটোৰ ওজন প্ৰায় 1.5 কিলো আৰু এই যন্ত্ৰটো পৰিচালিত হ'বলৈ 5 ৱাট বিদ্যুতৰ প্ৰয়োজন হয় ইটো যন্ত্ৰ হৈছে প্ৰিয় দৰ্শক আলফা পাৰ্টিকল এক্স ৰে স্পেক্ট্ৰোমিটাৰ আলফা পাৰ্টিকল অৰ্থাৎ ইয়াত ৰেডিঅ'এক্টিভ মেটেৰিয়েল থাকিবই লাগিব কুৰিয়াম 224 দিয়া হৈছে এই যন্ত্ৰটোত সন্নিবিষ্ট কৰা হৈছে এই যন্ত্ৰটোত কুৰিয়াম 224 আছে এই কুৰিয়াম 224ৰে কিছুমান এক্স ৰে প্ৰেৰণ কৰিব সেই ছেম্পল টাৰ্গেটলৈ যিটো পদাৰ্থক অধ্যয়ন কৰাৰ পৰিকল্পনা কৰিছে প্ৰজ্ঞানখনে সেই পদাৰ্থটোলৈ এক্স ৰে প্ৰেৰণ কৰিব এক্স ৰে প্ৰেৰণ কৰাৰ লগে লগে সেই পদাৰ্থটোৱে থকা অণুসমূহে এটনসমূহে সেই এক্স ৰে সেই ৰশ্মি সেই বিকিৰণ গ্ৰহণ কৰিব গ্ৰহণ কৰি অন্য এক কম্পনাংকত অন্য এক ফ্ৰিকুৱেঞ্চিত সেই এক্স ৰে ঘূৰাই পঠিয়াব আৰু সেই ফ্ৰিকুৱেঞ্চি সংগ্ৰহ কৰা হ'ব ভাৰতৰ ৰিচিভিং ষ্টেচনত প্ৰজ্ঞান বিক্ৰমৰ প্ৰপালচনখনৰ যোগেদি আৰু সেই ফ্ৰিকুৱেঞ্চিক সেই কম্পনাংকক অধ্যয়ন কৰি সেই পদাৰ্থটোৰ গুণগত মানদণ্ড বা বৈশিষ্ট্য ভাৰতবৰ্ষৰ বিজ্ঞানীসকলে গম পাব মূলতঃ এইকেইটাই কাম হৈছে প্ৰজ্ঞানখনৰ আমি আমাৰ প্ৰজ্ঞানখনৰ বিষয়ে কিছু কথা জানিব পাৰিলোঁ এইখিনি তথ্য ইণ্টাৰনেটত উপলব্ধ বিভিন্ন সংবাদ পত্ৰত এইখিনি তথ্য প্ৰকাশ পাইছে মই সজাই পৰাই কিছু তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ এতিয়া আন এটা বৰ ইণ্টাৰেষ্টিং কথা চন্দ্ৰটো আমাৰ কাৰণে কৌতূহলৰ বিষয় মানৱ জাতিয়ে মুকলি আকাশত ৰাতি সকলোতকৈ ওচৰত দেখা পোৱা গ্ৰহটোৱে হৈছে বা উপগ্ৰহটোৱে হৈছে চন্দ্ৰ গতিকে চন্দ্ৰক লৈ বিভিন্ন কৌতূহল মানৱ জাতিৰ যেতিয়াৰ পৰা চিন্তা কৰিব পৰা হৈছে তেতিয়াৰ পৰাই সেই কৌতূহলৰ সৃষ্টি হৈছে মানৱে যেতিয়া নিজৰ মৌলিক কামখিনি সহজ কৰি দিলে চমুৱাই দিলে মানৱৰ যেতিয়া চিন্তা কৰাৰ সময় হ'ল ৰাতি আকাশলৈ চাই চন্দ্ৰটোক লৈ বিভিন্ন চিন্তা চৰ্চাৰ সূত্ৰপাত হ'ল আৰু তেতিয়াই সৃষ্টি হ'ল চন্দ্ৰক কেন্দ্ৰ কৰি শিশু সাহিত্যৰ কবিতাৰ বিশ্বাসৰ সৃষ্টি হ'ল আৰু তাৰপিছত যেতিয়া পশ্চিমীয়া দেশত 1600-1700 শতিকাত বৈজ্ঞানিক চিন্তাধাৰাৰ এক সোঁত আৰম্ভ হ'ল তেতিয়া চন্দ্ৰটো কেনেকুৱা চন্দ্ৰৰ প্ৰকৃত সত্য কি সেই কথা পৃথিৱীৰ পৰা জনাৰ উৎসুকতা বাঢ়িলে আৰু বিজ্ঞানীসকলে চন্দ্ৰ পৃথিৱীৰ দূৰত্ব ইত্যাদি চন্দ্ৰ গোলাকাৰ চন্দ্ৰত গহ্বৰ আছে ইত্যাদি বা টেলিস্কোপেৰে যিখিনি পৰা যায় বা অন্যান্য সামগ্ৰীৰে যিখিনি পৰা যায় চন্দ্ৰপৃষ্ঠৰ সেইখিনি বতৰা সত্য কথা ৰাইজক দিবলৈ সক্ষম হ'ল কিন্তু 50ৰ দশকৰ পৰা চন্দ্ৰলৈ যোৱাৰ ধুম উঠিলে 50ৰ দশকৰ পৰা এতিয়ালৈকে জানেনে কিমানকেইটা চন্দ্ৰ মিছন হ'ল 100ৰো অধিক তাৰে বিভিন্ন সফল হৈছে বিভিন্ন বিফল হৈছে 22টাই সফল হৈছে অৰ্থাৎ 22টা ছফ্ট লেণ্ডিং হৈছে আৰু 64টাই ক্ৰেছ লেণ্ডিং হৈছে মানুহ গ'ল বহুবাৰ 12জন মানুহ গৈছে প্ৰথমজনৰ নাম আমি সকলোৱে জানো প্ৰথম দুজনৰ নাম এডৱিন বাজ এলড্ৰিন আৰু নীল আৰ্মষ্ট্ৰং আৰু তাৰপিছত 12জন লোক চন্দ্ৰলৈ গ'ল 12জন এষ্ট্ৰনট বা কছমনট চন্দ্ৰলৈ গ'ল 20জন লোকৰ বিভিন্ন এই মহাকাশ অভিযান আৰু চন্দ্ৰ অভিযানৰ মৃত্যু হ'ল এই যে 64টা ক্ৰেছ লেণ্ডিং হ'ল আৰু 22টা ছফ্ট লেণ্ডিং হ'ল তাৰে কেইটামানহে 6টা বা 7টাহে মানৱ গৈছিলে এষ্ট্ৰনট বা কছমনট গৈছিলে গতিকে যিবোৰ যানত মানৱ গৈছিলে সেইবোৰ যান ঘূৰি আহিছে কিন্তু যিবোৰ যানত কোনো ধৰণৰ এষ্ট্ৰনট বা কছমনট বা মহাকাশচাৰী বা চন্দ্ৰলৈ কোনো ব্যক্তি যোৱা নাই হিউমেন যোৱা নাই মানৱ যোৱা নাই সেইবোৰ তাতে থাকি গ'ল আৰু সেইবোৰে সৃষ্টি কৰিছে এক আৱৰ্জনা প্ৰিয় দৰ্শক আজিৰ তাৰিখত চন্দ্ৰত এক গৱেষণাত প্ৰকাশ পাইছে দি গাৰ্জেন নামৰ বাতৰি কাকতখনত প্ৰকাশ পাইছে কিছুদিনৰ আগত চন্দ্ৰত আজিৰ তাৰিখত আৱৰ্জনাৰ মাত্ৰা কিমান পৰিমাণ কিমান জানেনে
2000 কিলো পৃথিৱীৰ পৰা বিভিন্ন চন্দ্ৰ অভিযানত সেই 2000 কিলো আৱৰ্জনা চন্দ্ৰ পৃষ্ঠত এতিয়া থাকি গৈছে বিভিন্ন সময়ত মন কৰিব নীল আমষ্টনে কোন খচিত পুনৰে নিৰ্মিত এটা অলিভ ব্ৰাঞ্চ লৈ গৈছিল অলিভ ব্ৰাঞ্চ লৈ গৈছ তাত থৈ দিছিলে কোনবা এষ্ট্ৰনটে কোনবা মহাকাশচাৰী এটা বাইবেলখন থৈ দিছিলে কোনবা মহাকাশচাৰীয়ে জেভলিন ৰাল থৈ আহিছিলে কোনোবাই টেনিছ বল থৈ আহিছিলে পলো বল থৈ আহিছে আৰু বিশেষকৈ যিবোৰ যান গৈছিলে Soft landing or carne, video by crash landing, hosili manuzuana, soft landing or zan homo, tate as a porias, rover lender homo, a crash landing or rover lender homo, tate, itio, bogna, bogna, putate, porias, or hokolukui, yet aji aborigin of hokolukui, abodan hokolukui, bisio, abodan agroise, America. Saturn V rocket pass conitio at porias, Apollo mission or rocket homo, hati do hokot lunar, Russia bukita pride dosta. Sondro vision Kurisile, Dostar, Sondro vision of Vivino Hamogri that Puriase, US or Ranger Hamogri Puriase, Europe Hamogri Puriase, the Home Protis in the Haro Hartoro Hamogri Puriase, Sondro, Zan Tour Zibur Bognavohe, Hetio Puriase, or Zibur Manov Gosile, Manov Wars 96, Yanubuita, Mol, Mutro, Babomir Bagetia, Tat Puriase, Ebu Puriase, a Grihot, a Bordonar Tat Sistiva Polo, it is a boot camera Puriase, reflector Puriase, Ba. এখন প্লেট পৰি আছে যিখন প্লেটক এজন বেলজিয়াম আৰ্টিষ্টে নিৰ্মাণ কৰিছিল এক হৌধ বুলি ক'ব পাৰি চন্দ্ৰ অভিযানত যিসকল এষ্ট্ৰনটৰ কস্মনটৰ মৃত্যু হ'ল তেওঁলোকৰ নাম খুদিত এখন প্লেট এতিয়াও চন্দ্ৰত পৰি আছে আৰু এবৰে বৃহৎ আৱৰ্জনাৰ সৃষ্টি কৰিছে আৰু যিমানেই চন্দ্ৰ অভিযান পৃথিৱীৰ বাঢ়ি গৈ থাকিব সিমানেই আৱৰ্জনাৰ পৰিমাণ বাঢ়ি গৈ থাকিব ভাৰতে এই আৱৰ্জনাত অৱদান আগবঢ়াবলৈ আৰম্ভ কৰিলে 2019 চনৰ পৰা গতিকে চন্দ্ৰৰ কথা জানিবলৈ বিশ্ববাসীয়ে বা বিভিন্ন দেশে নিজৰ ক্ষমতা প্ৰদৰ্শন কৰিবলৈ চন্দ্ৰ অভিযান চলাইছে কিন্তু এটা এনেকুৱা দিন আহিব প্ৰিয় দৰ্শক চন্দ্ৰ পৃষ্ঠখন চাফা কৰিবলৈ পৰিষ্কাৰ কৰিবলৈ চন্দ্ৰ অভিযান আৰম্ভ কৰিব লাগিব অনুৰূপ ধৰণে মহাকাশত বিভিন্ন আৱৰ্জনাৰ সৃষ্টি হৈছে কাৰণ মহাকাশলৈ যিবোৰ পঠিওৱা হয় বিভিন্ন কৃত্ৰিম উপগ্ৰহ যেতিয়া সেই কৃত্ৰিম উপগ্ৰহৰ কাৰ্যক্ষম কৰা বন্ধ কৰে সেইবোৰ মহাকাশতে বিভিন্ন কক্ষপথত ঘূৰি ফুৰে ঘূৰি থাকে ই এক ডাঙৰ সমস্যাৰ সৃষ্টি কৰিব বুলি বিজ্ঞানীয়ে ক'ব বিচাৰে গতিকে এটা সময় আহিব যিটো সময়ত আমি মহাকাশ বা চন্দ্ৰ পৰিষ্কাৰ কৰাৰ এক পৰিকল্পনা হাতত লোৱাৰো প্ৰয়োজনীয়তা আহি পৰিব প্ৰিয় দৰ্শক যেহেতু এক সাংঘাতিক উৎসুকতা সৃষ্টি হৈছে ভাৰতবৰ্ষৰ মানুহৰ মাজত বিশেষকৈ চন্দ্ৰক লৈ চন্দ্ৰ অভিযানক লৈ গতিকে চন্দ্ৰ অভিযান চন্দ্ৰ সম্বন্ধীয় দুটা বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ কেনে পালে জনাব মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব প্ৰশ্ন সুধিব কিবা প্ৰশ্ন থাকিলে আমি বিশেষজ্ঞৰ যোগেদি উত্তৰ দিবলৈ চেষ্টা কৰিম প্ৰশ্ন আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত কৰিব পাৰে মন্তব্য সমালোচনা কৰি থাকিব সেয়াই হৈছে আমাৰ চালিকা শক্তি ধন্যবাদ